হেল্ল' ফ্ৰেণ্ডছ, আহকচোন। আজি আমি মচলা দছ বনাওঁ। এই ৰেচিপিটো বনাবৰ কাৰণে আমাক লাগিব এয়া চাউল, এয়া মগুৰ দাইল লৈছোঁ মই অকণমান, এয়া আহিছে পিঁয়াজ, আদা, নহৰু, কেঁচা জলকীয়া আৰু নৰসিংহৰ পাত, এয়া মিঠি গুটি কেইটামান, এইফালে লৈছোঁ দৈ, এইখিনি লাগিব আমাক এতিয়া। আৰু আলু বইল লাগিব। এতিয়া আমি এইখিনি তেলত প্ৰথমতে আমি মচলা, আলু মচলাখিনি বনাই ল'ম। এয়া তাৱাত প্ৰথমতে আমি এয়া তেল দিছোঁ, মিঠাতেল। এতিয়া ইয়াতে আমি পাঁচফোৰণ, এয়া পিঁয়াজ, আদা, নহৰু এইখিনি দি লৈছোঁ। এইখিনি দি প্ৰথমতে আমি ভাজিম। এতিয়া ইয়াতে আলুখিনি দিছোঁ। এয়া নিমখ দিছোঁ অকণমান। আপোনালোকেও এনেকৈ ঘৰত কেতিয়াবা বনাই খাবচোন, বহুত টেষ্টি লাগে। এয়া হালধি, এয়া জিৰাৰ গুড়ি অকণমান, অকণমান গৰম মচলাও দিছোঁ। এইখিনি এতিয়া আমি এনেকৈ ভাজিম ভালদৰে। অকণমান তেল এনেকৈ লৰাই দি দিব। মচলা দিছে আমাৰ প্ৰায় ৰেডি মচলাখিনি। এতিয়া আমি এইফালে মিক্সিত আমি প্ৰথমতে মগুৰ দাইল গুড়ি কৰি ল'ম। এয়া গুড়ি কৰি লৈছোঁ, ইয়াতে দৈখিনি দিছোঁ, চাউলৰ গুড়িখিনি, চাউলখিনিও আমি এনেকৈ মিক্সিতে পিচি লৈছোঁ। এয়া চাউলৰ গুড়ি কৰি লৈছোঁ এনেদৰে, ইয়াতে দৈ গাখীৰ দিছোঁ। এইখিনি গোটেইখিনি আমি এতিয়া ওলাইছোঁ, এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া অকণমান বেকিং চ'ডাও দিছোঁ। এইখিনি দি আমি ভালদৰে লৰাই দিম। ইয়াতে নিমখো দিছোঁ অকণমান। এইফালে আমি কেৰাহীত অকণমান তেল দিছোঁ, ৰিফাইন অইল। এতিয়া আমি এনেদৰে ভালদৰে ঘূৰাই পাতল কৰি দিছোঁ। পাতল হ'লে খাই বেছি ভাল লাগে, সেইকাৰণে এয়া ৰিফাইন অইল দিছোঁ চামুচেৰে আমি ওপৰৰ ফালে অকণমান এনেকৈ দিব লাগে, বা বাটাৰো দিব পাৰি যদি বাটাৰ আছে। এনেকৈ দিছোঁ। যদিহে মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। এতিয়া আনি এনেকৈ ফাষ্ট কৰি দিছোঁ। এয়া আমাৰ মচলা দছা ৰেডি। Thank you.